পবিত্ৰ মিচিং জনগোষ্ঠীয় লোকসকলৰ আজি পবিত্ৰ আলি আই লিগাং কৃষিভিত্তিক উৎসৱ আলি আই লিগাঙক লৈ ব্যাপক উৎসাহ মিচিং জনগোষ্ঠীয় লোকসকলৰ মাজত। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ আমগুৰি নগৰৰ নিচেই দাঁতি কাষৰীয়া হালুৱাটিং অঞ্চলত। আৰু হালুৱাটিং অঞ্চলৰ কপাহতলী মিচিং গাঁও আৰু মিচিং লোকেৰে অধ্যুষিত এই অঞ্চলটোত বিভিন্ন কাৰ্যসূচীৰে পালন কৰা হৈছে আলি আই লিগাং। আৰু এই মুহূৰ্তত মই কিছু দৃশ্য সতীৰ্থ সৌৰভ কাকতিক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এইদৰে যি মিচিং জনগোষ্ঠীয় লোকসকলৰ পৰম্পৰা, সেই পৰম্পৰাসমূহ ৰক্ষা কৰি বা যিসমূহ ৰীতি নীতি আছে সেই ৰীতি নীতিসমূহ ৰক্ষা কৰি আলি আই লিগাং পালন কৰা হৈছে। ইতিমধ্যে যি পৰম্পৰাগত নীতি নিয়ম বা যি আধ্যাত্মিক দিশ তাৰ সৈতে সংগতি ৰাখি পূজা পাতল কৰা ইতিমধ্যে সম্পন্ন হৈছে। মই দৃশ্যসমূহ এই মুহূৰ্তত দেখুৱাই আহিছোঁ যে অসমীয়া জাতীয় জীৱনক চহকী কৰা মিচিং জনগোষ্ঠীয় লোকসকলৰ এই পবিত্ৰ উৎসৱ আলি আই লিগাং প্ৰকৃততে কৃষিৰ সৈতে জড়িত বা আহিবলগীয়া দিনবোৰত প্ৰকৃততে যাতে শস্য তথা খেতিপথাৰসমূহ নদন বদন হৈ উঠে তাৰ বাবেই তেওঁলোকে ইষ্ট দেৱতাক স্মৰণ কৰে। মই ইয়াৰ স্থানীয় ব্যক্তি আছে, মই তেওঁলোকৰ সৈতে কিছু কথা পাতিব বিচাৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ আজি আপোনালোকৰ এটা পবিত্ৰ দিন আলি আই লিগাং আপোনালোকে সুন্দৰকৈ আজি উদযাপন কৰিছে আৰু দেখা গৈছে যে যি আপোনালোকৰ পৰম্পৰাগত যিসমূহ সঁজুলি বা খাদ্য সম্ভাৰ ইয়াত আয়োজন কৰা হৈছে, কোনটো বস্তু কি কৰা কেনেধৰণে আজি পালন কৰা হয় আজি দিনটো? হয়, আজি আমি সমগ্ৰ মিচিং সমাজে আলি আই লিগাং উদযাপন কৰিছোঁ ফাগুন মাহৰ প্ৰথমটো বুধবাৰে। তাৰে অংশ হিচাপে আমি মিচিং জনগোষ্ঠীয় হিচাপে জনগোষ্ঠী হিচাপে আমি কপাহতলী মিচিং গাঁৱতো উলহ মালহেৰে সমূহ ৰাইজে গোট খাই আমি আলি আই লিগাং উদযাপন কৰিছোঁ আজি আমি মুৰংকুম মুৰংঘৰত। ইয়াতে আমাৰ আয়োজনটো হৈছে আমাৰ এই পৰ আপং আছে, পুৰাং আপিন আছে, যিটো তৰা পাতেৰে মেৰিয়াই বনোৱা ভাতটো। তাৰপিছত ইয়াতে আছে পোৰা গাহৰি মাংস, মাটি দাইলে বনোৱা গাহৰি মাংস, আকৌ গাহৰি পেটুখিনি, আকৌ আমি সেই বনৰীয়া শাকৰ লগত বনোৱা মাংস আছে। তাৰপিছত এই শুকান মাছ এনেকৈ দমে তুমে খৰিকাত আমি ধুনীয়াকৈ দি মেলি ইয়াত ৰাইজৰ কাৰণে আমি ৰাইজক আপ্যায়ন কৰিম বুলি আমি ইয়াতে আয়োজন কৰিছোঁ। এনেকৈ বস্তুখিনি আমি গোটাই থৈছোঁ। হয়, এতিয়া যিখিনি খাদ্য সম্ভাৰৰ কথা ক'লে, আপোনালোকৰ যিখিনি জনগোষ্ঠীয় খাদ্য পৰম্পৰাগত যিখিনি খাদ্য, সেই খাদ্যসমূহৰ স্বাস্থ্যৰ সৈতে কিবা জড়িত আছে নেকি, স্বাস্থ্যৰ কাৰণে উপকাৰী নেকি? হয়, আমাৰ আচলতে আমি মাটিৰ মানুহ, ভূমিপুত্ৰ হিচাপে আমি আচলতে নেচাৰেল যিখিনি প্ৰাকৃতিক বস্তু সেই প্ৰাকৃতিক বস্তুখিনি আমি খাওঁ। আৰু প্ৰকৃতিকভাৱে নিজস্বভাৱে উৎপন্ন হোৱা যিখিনি বস্তু, যিখিনি খাদ্য সম্ভাৰ, সেইখিনিয়ে হয়তো আমাৰ মিচিং সমাজত আমাৰ আজিকালি সেই অকল ডাক্তৰ হস্পিটেলৰ ওচৰত যোৱা খাদ্যৰ অকণমান তাৰতম্য ঘটিছে, কিন্তু আগৰ মানুহ যিখিনি মানুহ আছিলে আমাৰ নিজৰ আপঙৰ কলহত থোৱা আপং আৰু এনেকৈ নিজেই প্ৰাকৃতিকভাৱে উৎপন্ন কৰা বনৰীয়া শাক পাচলি, নিজে পোৰা গাহৰি মাংস নিজে পুহি মেলি কৰা সেই বস্তুখিনিত কোনো য'ত কৃত্ৰিমতা একো নাথাকে, সেইখিনি স্বাস্থ্যৰ কাৰণে উপকাৰী, যথেষ্ট উপকাৰী বুলি ধন্যবাদ জনাইছোঁ। মই আপোনাৰ ওচৰলৈ আহিছোঁ, অকণমান উঠি দিলে ভাল হয় কথা পাতিবলৈ। কি বাৰ্তা দিব আজি আপোনালোকৰ পবিত্ৰ দিনটোত সমাজলৈ, কি বাৰ্তা দিব? পবিত্ৰ দিনটোত সমাজলৈ সেইটোৱে যে আমি ধৰক পূৰ্বৰ পৰা আমি যিখিনি মিচিং জনগোষ্ঠীয়ে আলি আই লিগাং প্ৰথম ফাগুন মাহৰ বুধবাৰে আমি আলি আই লিগাং উৎসৱ পাতি আহিছোঁ, সেইটো কাৰণে আমি আৰু এনেকুৱা ভাল পাওঁ যে আমি ধৰক সকলোৱে আজি ইয়াত গোট খাই আমাৰ যিখিনি ৰীতি নীতি নিজৰ কৰ্মখিনি কৰি দিনটোত মানে অতিবাহিত কৰোঁ। আৰু ইয়াৰ মাজতে আমাৰ আছে ধৰক কণ কণ ভাইটি ভণ্টিসকলৰ খেলা ধূলাৰ মানে আমি ইয়াত মানে এটা আয়োজন কৰিছোঁ, কিছু মানে ইয়াত কম্পিটিশ্যন মানে হেৰি পাতিবৰ কাৰণে আজি আয়োজন কৰিছোঁ, মুকলি সভা
হেৰি যোগেদি আৰু ইয়াত মানে এই এটা হাৰু এটা হেৰি কৰিছোঁ হাঁহ ধৰা এই ঘৰালত হাঁহ ধৰা আৰু মানে আমাৰ ইয়াত মানে ধৰক আৰু দৌৰ প্ৰতিযোগিতাও আমি ইয়াত মানে আয়োজন কৰিছোঁ আমাৰ মানে হাই মাতৃসকলৰ দৌৰ প্ৰতিযোগিতা বিভিন্ন ধৰণৰ খেল আমি এতিয়া প্ৰতিযোগিতা আমি আয়োজন কৰিছোঁ সেইটো কাৰণে আজি আৰু ভাল পাব আমাৰ মানে যোনে যোনে মানে য'ত মানে হাই সকলো মানে ঘৰৰ ভিতৰত বহি থকা আজি এক মানে একত্ৰিত হৈ পেলাই আমি আলিয়া উৎসৱৰ যোগেদি সিহঁতৰ মানে শাৰীৰিক আৰু মানসিক বিকাশৰো মানে আজি এটা কম্পিটিশ্যন মানে আয়োজন কৰা হৈছে ধন্যবাদ জনাইছোঁ এগৰাকী মহিলা আছে মই তেতিয়া মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান ধুনীয়াকৈ কথা পাতিব অকণমান উঠি দিলে ভাল হয় ইয়াত আপোনাৰ দেখিছোঁ অৰ্থনীতিৰ পৰা আপুনি যথেষ্ট সময় ধৰি ব্যস্ত হৈ আছে কি তৈয়াৰ কৰি আছে ইয়াত ইয়াত আমাৰ মিচিংসকলে চাই মদ আৰু গাহৰি মাংস পোৰা হাপিন সব তৈয়াৰ কৰি আছোঁ আৰু মেখেলা চাদৰ এনেকৈ তৈয়াৰ কৰি আমি পিন্ধি আছোঁ এনেকৈ আৰু হয় আপোনালোকৰ আটাইতকৈ ডাঙৰ বস্তুটোৱে হ'ল যে ৰিবিক আছে অঁ ৰিবিক আছে ডাঙৰ ধন্যবাদ জনাইছোঁ আৰু এয়া হ'ল পৰিৱেশ কপাহতলী মিচিঙৰ আৰু আজিৰ দিনটোত যি কৃষিভিত্তিক উৎসৱ মিচিং জনগোষ্ঠীয় লোকসকলে পালন কৰি আছে সেয়া হ'ল আলি আই লৃগাং আৰু পুনৰবাৰ মই সতীৰ্থ সৌৰভক সেইসমূহ পৰম্পৰাগত যিসমূহ সঁজুলি বা পৰম্পৰাগত যিসমূহ খাদ্য সম্ভাৰ সেইসমূহ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এইটো এটা অস্থায়ী মৰংঘৰ য'ত আমি বৰ্তমান উপস্থিত আছোঁ ইয়াত এইদৰে ছাইমদ তৈয়াৰ কৰা হৈছে আৰু লগতে যি প্ৰকৃততে গ্ৰাম্যাঞ্চলৰ অসমীয়া লোকৰ ঘৰত যি জুহাল থাকে বা জুইশাল থাকে সেই জুইশালৰ ইয়াত অস্থায়ীভাৱে ব্যৱস্থা কৰা হৈছে আৰু যিসমূহ তেওঁলোকৰ পৰম্পৰাগত খাদ্য ইতিমধ্যে অতিথিসকলক সেই খাদ্যসমূহৰ সৈতে আপ্যায়িত কৰিছে আৰু অসমীয়া সংস্কৃতিৰ ভঁৰাল চহকী কৰা ভূমিপুত্ৰ মিচিংসকলৰ এই পবিত্ৰ আলি আই লৃগাঙৰ দিনটোত সমূহ অসমবাসীৰ লগতে আৰু সকলো যাতে সুখ সমৃদ্ধিৰে শান্তিৰে থাকিব পাৰে তাৰেই তেওঁলোকে কামনা কৰিছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।